বজাৰত মহঙা আলু অর্ধ শতকৰ ঘৰত আলু পিয়াজৰ দাম ৰাজ্যৰ বজাৰত দিনক দিনে বৃদ্ধি পাইছে পাচলিৰ দাম তাৰ মাজতে বৃদ্ধি হল পাকঘৰৰ অতি লাগতিয়াল আলুৰ দাম প্ৰতি কুইণ্টল আলুৰ দাম এতিয়াৰ বজাৰত 3400ৰ পৰা 3550 বিমুৰত গ্ৰাহক বিক্ৰেতা হোলছেল আপোনাৰ বেংগলৰ আছে 34 আৰু আগ্ৰা আছে 3450 আঠনা ডিফৰেন্স মোটামুটি আপোনাৰ 34 38 এনেকে 32 33 আছে বুলি গুৱাহাটীৰ বজাৰত আলু পিয়াজৰ দাম শুনিলে তবত মানিব আপুনিও পূৰ্বৰ তুলনাত প্ৰতি কিলোত বৃদ্ধি 5ৰ পৰা 7 টকা পৰ্যন্ত বেংগলৰ আলুৰ পাইকাৰী দাম 3400 টকা আগ্ৰাৰ আলুৰ পাইকাৰী দাম 3450 টকা পূৰ্বতকৈ প্ৰতি কেজি আলুত বৃদ্ধি পালে প্ৰায় 7 টকা পূৰ্বতে বেংগলৰ আলুৰ প্ৰতি কেজিৰ দাম আছিল 28 টকা বৰ্তমান বেংগলৰ আলুৰ প্ৰতি কেজিৰ বৰ্তমান দাম 42 টকা পূৰ্বতে প্ৰতি কিলো আগ্ৰাৰ পৰা অহা আলুৰ দাম আছিল প্ৰায় 35 টকা বৰ্তমান আগ্ৰাৰ পৰা অহা আলুৰ দাম 45 টকা পৰ্যন্ত আলুৰ সমান্তৰালকৈ পিয়াজৰ দাম বৃদ্ধিয়ে বজাৰত হাহাকাৰ সৃষ্টি কৰিছে জনতাৰ মাজত বৰ্তমান প্ৰতি কেজি পিয়াজৰ মূল্য 50 টকা আলু আছে আপোনাৰ 42 টকা আৰু পিয়াজ আছে 48 টকা আগতে কেনেকুৱা ধৰণে বিক্ৰী কৰিছিল আগতে মানে পিয়াজটো হেনেকৈ আছে আলুটো অলপ বাঢ়িলে আলুটো 40 আছিল নিনিলেও নহব পিয়াজ আলু আলু পিয়াজৰ অবিহনে নচলে সংসাৰ বিমুৰত গ্ৰাহক বিপদত গৃহিণী গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট